হেল্ল' ফ্ৰেণ্ড পঢ়ি নিচিনাকৈ আজিও আপোনালোকৰ মাজত আৰু এখন নতুনকৈ ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিছোঁ আজি আমি কিহৰ বিষয়ত আলোচনা কৰিম আপোনালোকে অলৰেডি প্ৰথমতে থামলিত দেখাই পাইছে তেনেক্ষেত্ৰত বলক ভিডিঅ'খন ষ্টাৰ্ট কৰিম ছ' ফ্ৰেণ্ডছ আপোনালোকে দেখুৱাইছে আপোনালোকে যেতিয়া ড্ৰাইভিং লাইচেঞ্চখন আপোনালোকে এপইণ্টমেণ্ট শ্লট এপইণ্টমেণ্ট কৰিবলৈ যায় তেনেক্ষেত্ৰত আপোনালোকে যেতিয়া ছাবমিট কৰি দিয়ে ছাবমিট কৰি দিয়াৰ পিছত আপোনালোকৰ ওচৰত এনেকুৱাকৈ এটা পেজ আহি যায় চাব ইয়াতে পেজখন লিখা আছে ডি এল এপ্লিকেশ্যন নাম্বাৰ ইজ নট এভেইলেবল ফৰ দ্য এল এল নং চাব আপোনালোকৰ ওচৰত এইখন ফেজ আহি যায় এইখন ফেজ কিয় আহে আৰু এইখন আপোনালোকে কেনেকৈ সমাধান কৰিব আজি আমি ইউটিউব ভিডিঅ'ত জড়িত সকলোখিনি ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাই দিম চব মানে ভিডিঅ'খন আপোনালোকে অলপকৈ স্কিপ নকৰিব বলক এতিয়া ভিডিঅ'খন ষ্টাৰ্ট কৰোঁ প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব লাগিব ব্ৰাউজাৰখন অ'পেন কৰাৰ পিছত জাষ্ট আপোনালোকে ইয়াতে ছাৰ্চ কৰি দিব পৰিবহণ চেৱা চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব আপোনালোকৰ ওচৰত প্ৰথমৰ যিটো অপশ্যন আহি যাব জাষ্ট আপোনালোকে পৰিবহণ সেৱা এইখন অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত অলপ সময় ল'ডিং ল'ব ল'ডিং লোৱাৰ পিছত আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব প্ৰথমতে আপোনালোকে এইখন ডেস্কটপ চাৰ্ট কৰি ল'ব ডেস্কটপ চাৰ্ট কৰাৰ কাৰণে ওপৰত চাব ইয়াতে থ্ৰী ড'ড জাষ্ট থ্ৰী ড'ডত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত স্কুল নকৰি ইয়াতে চাব আপোনালোকৰ ডেক্সটপ চাইট জাষ্ট ডেক্সটপ চাইট কৰি ল'ব কৰি লোৱাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব ছ' ফ্ৰেন্স ইয়াতে আপোনালোকে জাষ্ট ইয়াৰ পৰা স্কুলত ল'ব স্কুলত কৰাৰ পিছত আপোনালোকে ইয়াতে ক'ব বহুকেইটা অপশ্যন আছে ইয়াৰ পৰা আপোনালোকৰ প্ৰথমে যিটো অপশ্যন সেইখিনি আপোনালোকে চিলেক্ট কৰি ল'ব চাব এটা ড্ৰাইভিং লাৰ্ণ লাইচেঞ্চ জাষ্ট ইয়াতে আপোনালোকে প্ৰথমতে জাষ্ট এটা ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত মেইন পেজখন এনেকুৱাকৈ আহিব ইয়াৰ পৰা আপোনালোকৰ চাব ইয়াতে চিলেক্ট ষ্টেট নেম ইয়াৰ পৰা আপোনালোকৰ ষ্টেটখন চেলেক্ট কৰি ল'ব

চুজ কৰি লোৱাৰ পিছত জাষ্ট আপোনালোকৰ ওচৰত এনেকুৱা কোৱা আহিব এতিয়া মই চব ইয়াতে আপোনালোকৰ তিনিটা অপশ্যন ইয়াতে দেখুৱাইছে ইয়াতে মই চাব আপোনালোকৰ লাৰ্ণাৰ লাইচেঞ্চ নাম্বাৰ ইয়াতে আপোনালোকৰ লাৰ্ণাৰ লাইচেন্স নাম্বাৰখন ইয়াতে এণ্টাৰ কৰি দিব লাগিব এণ্টাৰ কৰি দিয়াৰ পিছত জাষ্ট আপোনালোকে দেখুৱাব এপ্লিকেশ্যন ডেট অফ বাৰ্থ ইয়াতে যে এপ্লাই কৰিছে তাৰ ডেট অফ বাৰ্থখন ইয়াতে এণ্টাৰ কৰি দিব লাগিব দিয়াৰ পিছত সবেই ইয়াতে আপোনালোকৰ তলত দেখা পাইছে এখন কেপেট চাৰ জাষ্ট আপোনালোকে এইখন কেপেট চাৰ ওপৰত ভেৰিফিকেশ্যন ইয়াত আপোনালোকৰ এণ্টাৰ কৰি দিব লাগিব এণ্টাৰ কৰি দিয়াৰ পিছত জাষ্ট চাৰ্ডমিট আপোনালোকৰ চাৰ্টমিটত ক্লিক কৰি দিব চ' ৱেইট কৰিব মই প্ৰথম চাৰ্টমিট ক্লিক কৰি দি আছোঁ ছ' ফ্ৰেণ্ড চাবলৈ চবশ্চয়ে মই ইয়াতে সকলোখিনি ফিল কৰিছোঁ জাষ্ট ফিল কৰি দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব ছাৰমিট চাৰ্টমিটত ক্লিক কৰি দিব ছাৰ্টমিটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত অলপ সময় ৱেইট কৰিব ওইট কৰাৰ পিছত চাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ এটা পেজ আহি যায় এইখন পেজ কি আহিছে আজি মই আপোনালোকক সম্পূৰ্ণকৈ ষ্টেপ বাই ষ্টেপ এইটো ভিডিঅ'ত সম্পূৰ্ণকৈ দেখাই দিম চ' ব্লক আপোনালোকৰ ভিডিঅ'খন অলপকৈ স্কিপ নকৰিব ফ্ৰেন্স আপোনালোকৰ এইখন অপচন আহিছে এই কাৰণত যদি আপোনালোকৰ লাৰ্ণাৰ লাইচেঞ্চখন যিখন আপোনালোকে এপ্লাই কৰিছিল অনলাইনৰ জৰিয়তে সেইখন আপোনালোকৰ ওৱান মান্থ কমপ্লিট হোৱা নাই কিয়নো আপোনালোকে যেতিয়া লাৰ্ণাৰ লাইচেঞ্চখন এপ্লাই কৰিব এপ্লাই কৰাৰ পিছত আপোনালোকৰ সকলোখিনি কাম কমপ্লিট হৈ যোৱাৰ পিছত আপোনালোকে এক মান্থ পিছত আপোনালোকৰ এইখন ড্ৰাইভিং লাইচেন্সৰ কাৰণে এপইণ্টমেণ্ট ল'ব পাৰিব ছ' ফ্ৰেঞ্চ যদি আপোনালোকৰ ওৱান মান্থ কমপ্লিট হোৱা নাই তেনেধৰণৰ আপোনালোকৰ এইখন এপইণ্টমেণ্ট ল'ব নোৱাৰিব ছ' ফ্ৰেন্স এইখিনিয়ে ৰিজেন চ' বহুতো এটা সমস্যা হৈছে চাব ইয়াতে ড্ৰেইল এপ্লিকেশ্যন নাম্বাৰ ইজ নট এভেইলেবল ফৰ দ্য এলাৰ্ণ চাব এইখন অলৰেডি এভেইলেবল নহয় এইখন ওৱান মান্থ পিছতহে এইখন কমপ্লিট হৈ যাব যদি আপোনালোকৰ ওৱান মান্থ পিছত এইখন কমপ্লিট নহয় চ' তেনেক্ষেত্ৰত আপোনালোকৰ যিখিনি ডকুমেণ্টছ আছে সকলো ডকুমেণ্টছখিনি লৈ আপোনালোকৰ আৰ টি অ' অফিচত যাব লাগিব চ' মানে আপোনালোকৰ ক'তো যাব নালাগে জাষ্ট আপোনালোকৰ এইখন ওৱান মান্থ পিছতেই কমপ্লিট হৈ যাব যদিহে কিবা কিবি কাৰণত অথবা এইখন নাইণ্টি নাইন পাৰ্চেণ্ট এইখন আপোনালোকৰ যিখন ওৱান মান্থ চ' ওৱান মান্থ হৈ যোৱাৰ পিছত এইখন কমপ্লিট হৈ যাব আৰু যদি নহয় তেনেকুৱা তাত আপোনালোকৰ সকলোখিনি ডকুমেণ্টছ লৈ আপোনালোকৰ আই টি অ' অফিচত যায় আপোনালোক সকলোখিনি ভাঙি ভাতি ক'ব লাগিব যে মই এইখন কৰিছিলোঁ কিন্তু এইখন অলৰেডি ওৱান মান্থ পাৰ হৈ গৈছে কিন্তু আমি এইখন এপইণ্টমেণ্ট ল'ব পৰা নাই শ্ল'ট এপইণ্টমেণ্টখন এইখন আমি বহুতো ট্ৰাই কৰিছিলোঁ পৰিবহণ সেৱা যায় কিন্তু এইখন কৰিব পৰা নাই ছ' তাক আপোনালোকে ক'ব চ' তাৰপিছত সি কিবা এটা কাম কৰি দিব চ' ফ্ৰেন্স এইখন একেবাৰে হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰেণ্টি আপোনালোকৰ ওৱান মান্থ হোৱাৰ পিছত কমপ্লিট হৈ যাব চ' ফ্ৰেন্স এইখিনি মূল কাৰণ যদি আপোনালোকৰ কাৰণে এইখন ভিডিঅ' অলপমান হেল্পফুল হৈ থাকে তেনেকৈ আপোনালোকৰ বন্ধু বান্ধৱসকলক শ্বেয়াৰ কৰি দিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইনফৰ্ম ভিডিঅ' আমি প্ৰতিদিন লৈ আহিম থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'